Hello friends, কি খবর মোৰ চেনেল জাৰ্চি বৰমন আপোনাক সকলোকে স্বাগতম জনাইছো আপোনালোকে আগৰ ভিডিওটো চাই গমে পাইছে যে আমি শিলংত ফুৰিব আহিছো সো আমাৰ হোটেল চেকিং কৰা হল এতিয়া আমি ৰুমলৈকে যাম তো friends আজি ভিডিওটো এইখিনি পৰা আৰম্ভ কৰো ভিডিওটো চাই কেনেকুৱা পাই মোক প্লিজ কমেন্ট কৰি জনাব আৰু জি সকলে আগৰ ভিডিওটো চোৱা নাই মই ডেসক্রিপশন বক্সত লিংকটো দি দিম friends আমি হোটেল আহি পালো এয়া আমাৰ ৰুম হয় এটো এটা ৰুম ইয়াতে বিছনা লৈছে ইয়াতে দিছে চাৰিখন বেদ আৰু এই আমলখি লাগিব নেকি এক টকা এক টকা এয়া আমলখিৰ দোকান দিছে তাৰপিছত দুটা ৰুম লৈছো বাৰু আমি এইটো এটা ৰুম হয় এইটো এটা ৰুম আৰু ইয়াতে এটা ৰুম আছে ইয়াতে এইটো এটা আলমেদা আছে মই এটা ৰুম টোন দি দিছোঁ দেই এখন বেড এখন বেড এইটো ৰুমটো বহুতে সৰু একদমেই সৰু আমি এজনী মই এইটো এটা টিভি এপিনেহে আৰু খিৰিকী এখন আছে এইটো ৰুম বহুত বেছিয়ে সৰু হয় এটা ফেন আছে এখন প্লাস ইয়াতে টয়লেট আমি তাতে আড্ডা মাৰিম কিন্তু ইয়াতে শুবহে আহিম এইজন কাপোৰ উলিয়াই লৈছে কি আন্ধাৰ আছে এইপিনে কি পায় এইটো এটা ভিউ হয় বেয়া লগা নাই আৰু এয়া আমাৰ চাহ আহি গ'ল দুজনী লাল চাহ খোৱা মানুহ আৰু তিনিটা গাখীৰ চাহ খোৱা মানুহ ভাল লাগিছে ন দেখাত পিছত ড্ৰেছ কৰি আমি পিবি যাম মানে পুলিচ বজাৰ যাম ওলাই আৰু বেলেগ চাগে ক'তো নাযাওঁ পুলিচ বজাৰলৈকে যাম এতিয়া চাহ তাহ খাই লওঁ তাৰপিছত এতিয়া চাহ তাহ খাই লওঁ তাৰপিছত আৰু লাহে লাহে ওলাম ইহঁতে কিছু ফ্ৰেছ হোৱা নাই কিন্তু মোৰ একদম মূৰটো বহুত বিষালে সেইকাৰণে ফ্ৰেছ হৈ ল'লোঁ জেচমিনো ওলাই সেই ড্ৰেছ পিন্ধি থাকিব ইচ্ছা নাযায় অলপমান ড্ৰেছ ল'লোঁ এতিয়া খাই লৈ আৰু লাহেকৈ ওলাই দিম আৰু এইজনী আহিছে খাবলৈ দাউৰি দাউৰি আহিছে খাবলৈ পাই খাবলৈ অ'কে বেবি ৰেডি খাব কাৰণে বা চব লাগে জগাল ধৰিব লাগে এই চেনি আছে নক আৰু পিছত ক'ম চ' ফ্ৰেণ্ডছ এতিয়া বাজিছে কেইটা 6:20 আমি ওলালোঁ মানে হেৰি যাম পুলিচ বজাৰ যাম প্লাছ বাহিৰতে আমি ডিনাৰটো কৰি আহিম পূৰা চবেই ড্ৰেছ পাতি পিন্ধি পূৰা একদম ৰেডি পূৰা এইপিনে জেচমিন চুইটি ৰেডি আৰু এইটো চাইডে অ'কে এইটো চাইডে আৰু ইহঁতে ৰেডি পূৰা এইজনী ৰেডি ৰেডিনে এই লেট কৰি আছে এতিয়া বৰ্তমান লেট পাৰ্চন মই সোনকালে ওলাম কৈছো ন গোটেই মাখা ওলাইছো খালি তাই লেট কৰি আছে এতিয়া 6:30 বাজে মোৰটো কেতিয়াবা ওলাই হৈছে আচ্ছা আমি যাওঁ কেব বুক কেব মানে টেক্সি লওঁ আৰু গৈ থাকোঁ এয়া দেখিছেনে চাইডৰ ভিউটো ইমান ধুনীয়া এনেকুৱা ভিউ আমি দেখিব নাপাওঁ যে সেইকাৰণে সঁচাকৈ বহুত বেছি ভাল লাগিছে দেখি পিনে বাৰু যিয়ে কি নহওক আমি এতিয়া ওলাই আহিছোঁ হোটেলৰ পৰা টেক্সি ষ্টেণ্ডটো ওচৰতে বুলি কৈছে চ' আমি তালৈকে এতিয়া বৰ্তমান খোজকাঢ়ি গৈ আছোঁ মই অলপমান ভিউটো দেখাই দিওঁ ৰ'ব ইমান ধুনীয়া লাগিছে চাওকচোন চিৰিয়াছলি ন বহুত ধুনীয়া লাগিছে এইজনী মোৰ ডাৰ্লিংজনী আহিছোঁ
ক্যাব পালো এখন এখন পাইছো বাৰু ট্যাক্সি না জানো ট্যাক্সি স্ট্যান্ড কোড আছে একদম অসিনাকি ঠাই না একদম ধৰিব পৰা না কোড আছে কি আছে বিচাৰি আছে কো পোৱা নাই তলা মুধে পোৱা নাই কিন্তু এনেইতো কোৱাতে কৈছিল ওচৰতে হয় ট্যাক্সি স্ট্যান্ডটো ওচৰতে পাঁচ মিনিটমান লাগিব পাঁচ মিনিটৰ বেছি আহিলোঁ আমি চাই লওঁ ট্যাক্সি পালে লৈ ল'ম আৰু নহ'লে নাজানো আৰু কি হয় এইপিনে মই ফাৰ্ষ্ট টাইম এনেকৈ ওখ চেণ্ডেল পিন্ধি আহিছোঁ হিল মই ইমান হিল চিল পিন্ধাৰ অভ্যাস নাই উফ ভয় লাগি গ'ল এই ছাইডবোৰ দিয়া দেই ৰাস্তাৰ পৰা সবৰ মুড অফ হৈ গ'ল অফ হৈ গ'ল তোমাৰ মুড অফ মুড ইজ অন তোমাৰ মুড অফ অফ কোনে মোৰ কাৰণে মোৰ মোৰ কোনখন গীটাৰ আজি গাড়ীত যে বজাইছিলা তুমি কিবা ক'বা মুড অফ মুড অফ নহয় নক আমি ট্যাক্সি নাপালোঁ মানে আমি পুলিচ বজাৰ যাম বুলিতো ওলাই আহিছিলোঁ কিন্তু ট্যাক্সি নাপালোঁ প্লাছ একো ৰেষ্টুৰেণ্ট নাই আৰু আমাৰ মানে আজি স্কুটি ল'ব লাগিছিল ফুল হ'লেতো আমাৰ স্কুটি ল'লে আমাৰ প্ৰব্লেম ইমান প্ৰব্লেম নহ'ল হয় কিন্তু উপায় নাই আৰু এখন কেফে পাইছোঁ তাতে কিবা এটা খাই যাওঁ নহ'লে দিগদাৰ হ'ব সেইকাৰণে সোমাই লৈছোঁ আৰু উপায় নাই খাই লওঁ আৰু নাজানো ন ইমানখিনি আৰু এনেকৈ ফাৰ্ষ্ট টাইম আহিছোঁ মানে আগতেতো ঘৰলৈ আহিছিলোঁ চব গাড়ী চাড়ী লৈ অহা যায় এতিয়া ইমান লগৰ লৈ এনেকৈ ফাৰ্ষ্ট টাইম আহিছোঁ এক খোৱাত ব্যস্ত আহি গ'ল ইহঁত দুটা আমাৰ অহা নাই বাৰু বহাই লওঁ বহাই লওঁ বহাই লওঁ চবেই বহি ৰ চাবৰ কাৰণে হামলা দিছে এতিয়া আমাৰ ফাইনেলি আমাৰ ভাল লাগিছে বাৰু একদম নৰ্মেল খানা আমাৰ দেই ফাইনেলি আমাৰ আহি পালে ৱাও খাব লাগে খালি এতিয়া বাজিছে চাৰে আঠটা আমি খাই লৈ কিবাকৈ আহিলোঁ পেকিং কৰিও লৈ আহিছোঁ সেয়া কাৰণ সেইখিনি থৈ দিছোঁ পেকিং কৰি লৈ আহিছোঁ কাৰণ বহুত সোনকালে ভাতটো খাই দিলোঁ ন তো ভোক লাগিব পাৰে বাই চান্স ৰাতি ভোক লাগিলে দিগদাৰ হ'ব সেইকাৰণে বিস্কিট পেকিং কিবাকিবি এইবোৰ লৈ আহিছোঁ এতিয়া ইমান টায়াৰ্ড লাগিছে ন একদম ভাগৰুৱা অৱস্থা আৰু একদম কি ক'ম আৰু একেবাৰে আমি আজি স্কুটিখন লৈ ল'ব লাগিছিল আমাৰ এইটো ডাঙৰ ভুল হৈ গ'ল স্কুটি নল'লোঁ আজি আমি উপায় নাই আৰু কালিয়ে ফুৰিম এতিয়া মই ৰুমত অকলে আছোঁ বাৰু একদম ৰুমৰ অৱস্থা নাই দেই কমে পাইছোঁ আৰু একদম নাইকিয়া হৈ আছে ৰুমৰ অৱস্থা সিহঁতে সেইটো ৰুমত আছে মই অলপ ফ্ৰেছ হৈ লওঁ সিহঁতে কিবাকিবি কথা পাতি আছে আড্ডা মাৰি আছে মই ইচ্ছা নাই একদম গা চা বেয়া লাগিছে অলপমান ফ্ৰেছ হৈ লওঁ শুই চুই লওঁ মানে ফ্ৰেছ হৈ অলপমান নিজে ফ্ৰেছনেছটো লৈ পিনেহে তাত যাম নহ'লে চবেই ভাগৰুৱা অৱস্থা কিন্তু এনজয় কৰিব কোনো এটা এৰা নাই এইপিনে চুইটি শুই আছে শুই শুই তাই এনজয় কৰি আছে আৰু এয়া মাইনা দেখিছেনে তাই পূৰা ফুল এনজয় কৰিছে ময়ো এনজয় কৰিছোঁ বাৰু কিন্তু চবেই চাহ খাওঁ লগাই আছে চ' ভাবিছোঁ চাহটো ময়ে বনাই দিওঁ ইহঁতে যিহেতু এনজয় কৰি আছে এঘাৰটামান বাজিল এতিয়া আমি চাহ খানমান খাব ইচ্ছা গৈছে লাল চাহ ৰঙা চাহ মানে জগালপাতি চব লৈ আহিছোঁ সেইকাৰণে চাহ একাপ খাওঁ তেতিয়াহে অলপমান ফ্ৰেছনেছটো আহিব ভালো লাগিছে বহুত সময় এনজয় কৰিলোঁ তথাপিও ইমান সোনকালে কিবা ডিনাৰটো কৰি দিলোঁ ন এতিয়া অলপমান চাহ তাহ খাব ইচ্ছা গৈছে মাজে মাজে যায় ন তেনেকুৱা আৰু যিহেতু চাহ খাই ভাল পোৱা মানুহ এতিয়া চাহ বনাবই দেই কি হ'ল আমাৰ বাইদেউসকল পৰি গলাচোন চাহ বনোৱা নাই এতিয়া মোৰ নেকি অ'কে থেংক ইউ হয় দিয়া মই চাহটো বনাই লওঁ পুৰা ডান্স চান্স কৰিলে আৰু মা সাগৰ লাগিছে পুৰা এতিয়া অলপ চবেই শুই যা মই চাহ কাপ বনাই দিওঁ খাই পিনে আকৌ ডান্স কৰিবি মই নাৰায়ণৰ পৰা আহিছোঁ মই জানো